মহানগৰীত নিশাও অব্যাহত আছে আয়কৰ বিভাগৰ অভিযান মালিগাঁও সঞ্জীৱনী হাস্পতালত চলাইছে এই অভিযান চাৰিগৰাকী বিষয়াৰ নেতৃত্বত চলিছে এই অভিযান তিনি বছৰ পূৰ্বেও হাস্পতালখনত চলিছিল আয়কৰ বিভাগৰ তালাচী হাস্পতালখনৰ অন্যতম সঞ্চালক ডাক্তৰ ভৱেন চৌধুৰী ভৱেন চৌধুৰী আপ অসমৰ সভাপতি ইয়াৰ পূৰ্বে প্ৰতীক্ষা হাস্পতালত চলিছিল আয়কৰ বিভাগৰ অভিযান আৰু ইয়াৰ মিডিয়াংশ দেখুৱাইছো সঞ্জীৱনী হাস্পতালত ইয়াৰ অভিযান চলাইছে আয়কৰ বিভাগে আৰু নিশা পৰ্যন্ত ইয়াৰ অভিযান অব্যাহত আছে সঞ্জীৱনী হাস্পতালত আৰু অভিযানৰ অন্তত ইতিমধ্যে হাস্পতালখনৰ সঞ্চালকগৰাকীয়ে ডাক্টৰ ভৱেন চৌধুৰীয়ে কিছু প্ৰতিক্ৰিয়া আগবঢ়াইছে শুনোৱাই লৈছো এখন আছে ছত্তিশগড়ৰ মই ওৱান অফ দ্য ডাইৰেক্টৰ গতিকে এইটো নিয়মমাফিক তেওঁলোকে দুখন তিনিখন হস্পিটেলত কৰিছে আজি গতিকে ইয়াতো কৰিছে তেওঁলোকে একোৱেই পোৱা নাই গতিকে এতিয়া একো পোৱা নাই এতিয়া যাবগৈ তেওঁলোকে একো পোৱা নাই কাৰণে এতিয়া যাবগৈ ওলাইছে কিন্তু তথাপিও কিছু নথি পত্ৰ লৈ যাব আৰু বাকী তেওঁলোকে ছেটিছফাইড ইয়াত সেই কৰি ইণ্টাৰনেট কাৰণে ছেটিছফাইড তেতিয়া আমাক গ্ৰীণ চাৰ্টিফিকেট গ্ৰীণ চাৰ্টিফিকেট দি গৈছে একোৱে পোৱা নাই আৰু গ্ৰীণ চাৰ্টিফিকেট গৈছে কোনো ধৰণৰ এক পইচাৰো ফাইন হোৱা নাই আৰু এইবাৰো নহয় তেওঁলোকে অলৰেডি কথা কৈছে এইটো ক'বলৈ অকণ দিগদাৰী এতিয়া এতিয়া নিৰ্বাচনৰ কাৰণে নাই সেইটো ক'বলৈ মোৰ দিগদাৰী ৰাজনীতি হয়নে নহয় ক'বলৈ দিগদাৰী কিন্তু পিছলৈ গম পোৱা যাব কিন্তু তেওঁলোকে একো পোৱা নাই আৰু তেওঁলোকে খুচিমতে গৈছে হয় তেখেতসকলৰ ঘৰতো চলিছে গতিকে তেখেতসকল চলা আৰু মোৰ তাত চলাৰ মাজত কিমান পাৰ্থক্য আছে মই বুজি নাই মই ইয়াৰ স্বত্বাধিকাৰ নহয় মই এজন ওৱান অফ দ্য ডাইৰেক্টৰ গতিকে এতিয়া এইটো ক'বলৈ দিগদাৰী মই ক'বলৈ খোজা নাই পলিটিকেলাইজ হয় নে নহয় দুদিন পিছত গম পোৱা যাব কিন্তু তেওঁলোকে কৈছে যে আমি আমাৰ ডিউটি কৰিছোঁ আপুনি চিন্তা কৰিব নালাগে আমি একো যাব বুলি নহয় মইতো ইয়াতে আছোঁ ঘৰত যাব বুলি নহ'ব গ'লে যাব এইটো কোনে ভয় কৰিছে ভয় কৰিবলৈ কি আছে ওলাই আহিছোঁ ৰাইজৰ কাৰণে কাম কৰি যাম ৰাইজৰ কাৰণে তাৰপিছত দেখা যাব একো কথাই নাই মই স্পষ্ট ভাষাত কৈছোঁ এতিয়ালৈকে মই মোক কোনো পলিটিকেলাইজ কৰা বুলি মোক কোৱা নাই কিন্তু তেওঁলোকে আগৰবাৰো তেওঁলোকে একোৱেই পোৱা নাই আমাক একদম গ্ৰীণ চাৰ্টিফিকেট দিছে আমি একটা লাল পইচা ফাইন দিয়া নাই আপুনি কাৰণ চেক এইটোতো ইনকাম টেক্স দিব আমি চেক কৰিব পাৰি আপুনি ফাইন দিছেনে এইবাৰো আমাৰ এতিয়ালৈকে একো পোৱা নাই আমাৰ ইয়াতে কোনো কেছ পইচা যিখিনি কেছ পইচা কালেকশ্যন আছিলে যোৱাকালি সেই কালেকশ্যন আজি জমা দিব পৰা নাই সেইখিনি পইচা আছে আৰু আজি দিনত কালেকশ্যন হোৱাখিনি এতিয়া জমা হ'ব সেইখিনি দেখিব আৰু সেইখিনি কাউণ্ট কৰি তেওঁলোকে যদি কেছ চিটলমেণ্টখিনি থৈ যাব